ৰাস মহোৎসৱলৈ আৰু মাত্ৰ কিছু সময় বাকী। ৰাজ্যত তুংগত উঠিছে ৰাস মহোৎসৱৰ প্ৰস্তুতি। সমান্তৰালকৈ বাক্সা জিলাতো উলহ মালহত দেখিবলৈ পোৱা গৈছে ৰাস উৎসৱক লৈ। মই বৰ্তমান উপস্থিত আছোঁ বাক্সা জিলাৰ অতি ভিতৰুৱা অঞ্চল গাতি অঞ্চলত, আৰু গাতি অঞ্চলত শান্তি মন্দিৰ ৰাস মহোৎসৱ উদযাপন সমিতিয়ে এইবেলি সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে। ইতিমধ্যে প্ৰস্তুতি প্ৰায় তুংগত কৰি তুলিছে ৰাস মহোৎসৱৰ। আমি কেমেৰা সহযোগে কিছু দৃশ্য দেখুৱাবলৈ যত্ন কৰিম। এনেদৰে আচলতে ৰাসৰ প্ৰস্তুতি চলি আছে শান্তি মন্দিৰ ৰাস মহোৎসৱ উদযাপন সমিতিৰ, শান্তি ৰাস যাত্ৰা সমিতিৰ। বিগত বৰ্ষৰ দৰে এইবেলিও শান্তি ৰাস যাত্ৰা উদযাপন সমিতিয়ে সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰিছে ৰাস মহোৎসৱ। আৰু এইবাৰৰ বিশেষ আকৰ্ষণ হিচাপে এইবেল 14 নৱেম্বৰত প্ৰিয়ংকা ভৰালীয়ে সংগীতানুষ্ঠান পৰিৱেশন কৰিব। আৰু উদযাপন সমিতিয়ে ইতিমধ্যে পেণ্ডেলকে ধৰি মূৰ্তিসমূহ সাজু কৰি তোলা পৰিলক্ষিত হৈছে। আমাৰ সৈতে উদযাপন সমিতিৰ বিষয়ববী আমি আছে, আমি কথা পাতিবলৈ কেনেকুৱা? আমাৰ মানে গাঁৱৰ ল'ৰাবিলাকে মানে পূৰ্ণ সহযোগিতাৰে ৰাস মহোৎসৱ পাতিবলৈ একদম পূৰ্ণ সহযোগিতা কৰিছে। আৰু তেওঁলোকে আচলতে আমাৰ ইয়াত এনেকুৱা হয়, কোনো ডেকাৰেশ্যনৰ কাৰণে কোনো পাৰ্টি মতা নহয়, তেওঁলোকে নিজে উৎসাহৰে নিজে নিজে এনেকুৱা ডেকাৰেশ্যন কৰিছে। ইয়াত দেখিলে আমি গম পাব ইমান সুন্দৰকৈ তেওঁলোকে মানে ডেকাৰেশ্যনৰ কামবিলাক কৰিছে। ইয়াতে দিনে ৰাতি মানে কাম কৰে, ৰাতি 11টা 12টালৈকে কাম কৰি থাকে তেওঁলোকে। আমি এইবুলি নহয়, প্ৰতি বছৰে এনেকুৱা মানে প্ৰতি বছৰে তেওঁলোকে নিজে নিজে কামবিলাকে ডেকাৰেশ্যনবিলাকে মানে সহযোগিতা কৰি কামবিলাক কৰে। কাৰ্যসূচী কি থাকিব, কিমান দিনৰ কাৰ্য? আমাৰ সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি এইবাৰ এইবেলি আমাৰ ৰাস মহোৎসৱ পালন কৰিবলৈ মঞ্চস্থ কৰিছোঁ। আৰু সাংস্কৃতিক সন্ধিয়াৰ বিশেষ আকৰ্ষণ হিচাপে জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালীক আমি আমন্ত্ৰণ জনাইছোঁ। আৰু তাৰ লগতে ফুকন বড়ো আৰু আমাৰ কি স্থানীয় কিছু শিল্পী থাকিব, আৰু এনে কিছুমান আমাৰ নৃত্যশিল্পী, এনেকুৱা ডেন্স কম্পিটিশ্যন, এনেকুৱা কিছুমান কাৰ্যসূচীৰে এইবাৰ আমি ৰাস মহোৎসৱ পাতিম বুলি মঞ্চস্থ কৰিছোঁ। হয়, আচলতে ৰাস মহোৎসৱ বুলি ক'লে কেলকাতাৰে হওক বা বিভিন্ন প্ৰান্তৰ পৰা শিল্পী আনি বিভিন্ন ধৰণৰ মণ্ডপ নিৰ্মাণ কৰে, কিন্তু এই গাতি অঞ্চলৰ শান্তি মন্দিৰ ৰাস মহোৎসৱ উদযাপন সমিতিয়ে কিছু ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰে। প্ৰতি বছৰে গাঁৱৰ যুৱকসকলে ওলাই আহি মণ্ডপকে ধৰি পেণ্ডেল নিৰ্মাণ কৰা পৰিলক্ষিত হয়। আমি আন এগৰাকী ব্যক্তিৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। প্ৰস্তুতি আমাৰ পূৰ্ণ পৰ্যায়ত আৰম্ভ হৈ আছে, চলি আছে। আমাৰ গাতিৰ স্থানীয় ডেকা যুৱকসকলে পেণ্ডেল আদি সকলো ক্ষেত্ৰতে পূৰ্ণৰূপে কাম কৰি আছে। আৰু এই আমাৰ শান্তি মন্দিৰ ৰাস মহোৎসৱ গাতিৰ মানে সাতদিনীয়া কাৰ্যসূচী আয়োজন কৰাৰ আমি সিদ্ধান্ত কৰিছোঁ। আৰু ইয়াত আমি সকলো ৰাইজৰ সহায় সহযোগিতা কাম কৰিছোঁ, আৰু যাতে সকলো ৰাইজে আহি আমাৰ এই সাতদিনীয়া ৰাস পূজাখন উপভোগ কৰে তাৰ কাৰণে আমি সকলো ৰাইজক আহ্বান জনাইছোঁ। আধ্যাত্মিক সাংস্কৃতিক জগতৰ মঞ্চ ইয়াত জিলিকি উঠিব। যাত্ৰা পাৰ্টিৰ নাটক থাকিব, তাৰপিছত ডেন্স প্ৰতিযোগিতা থাকিব, আৰু বিভিন্ন দিশত আমাৰ ইয়াত মানে গীত মাত মানে আয়োজন কৰা হৈছে, তেওঁলোকে মানে নৃত্য প্ৰদৰ্শন কৰিব। বিশেষ আকৰ্ষণ থাকিব প্ৰিয়ংকা ভৰালী, বিশেষ আকৰ্ষণ থাকিব আপোনালোক সকলোৱে জানে, মানে প্ৰিয়ংকা ভৰালী নাম সকলোৱে জানে, তেখেত আমাৰ বিশেষ এইবেলি আমাৰ ৰাসলীলাৰ মানে বিশেষ আকৰ্ষণ। হয়, দেখা গৈছে বাক্সা জিলাৰ শালবাৰী মকুমাৰ অন্তৰ্গত শান্তি মন্দিৰত শান্তি মন্দিৰ ৰাস উদযাপন সমিতি এইবুলি সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰিবলৈ লোৱা হৈছে 54 সংখ্যক ৰাস মহোৎসৱ। কেমেৰা সহযোগী জাহিৰুলৰ সৈতে মই লৱ কুমাৰ দাস, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।